तो यूनिट नंबर 6 টপিক্সেল সিলিন্ডার এন্ড কোন। তো অলরেডি সিলিন্ডারের বিষয়ে আমি দুটা ভিডিও আপলোড করেছো মই। তো এটা আসল কি যে সিলিন্ডার কি হয়, তার ডেফিনেশন কি, আর সিলিন্ডার একটা ফর্ম হবলে হলে কি কি বস্তু দরকার হয়, সেইবিল বস্তুর নাম কি কি, যে এক্সিস, গাইডিং কাপ, তারপর জেনারেটর, নেক্সট কি আছিল টাইপস অফ সিলিন্ডার, সিলিন্ডার কি কি ধরনের হব পারে, সিলিন্ডার নাম কার উপর ডিপেন্ড করে, গাইডিং কার উপর, তারপর মোস্ট ইম্পর্টেন্ট একটা থিওরম পড়েছিল। মই যে কৈছিল যে বহুত ইম্পর্টেন্ট থিওরম, তো সেই থিওরমটা কিমান ধরনের ইম্পর্টেন্ট হয় নহয় আজি তার বিষয়ে আমি আলোচনা করিম। মোৰ হাতত 3 ইয়ার্সৰ কোশ্চন আছে, 2019, 2018 আৰু 2017। তো কোশ্চনবিলাক আলোচনা কৰিম, আৰু চিলিণ্ডাৰ শেষ হোৱাৰ পিছত মই কোনটো কমপ্লিট কৰি দি দিম। এই ইউনিটত 10 মাৰ্কছ পুৰা ফুল কনফিডেন্সত মোৰ আশা আছে তোমালোকে সবাই ভাল কৰিব পাৰিবা আৰু 10ৰ ভিতৰত 10 আনিব পাৰিবা। আৰু 5 নম্বৰ ইউনিটটো মোৰ আছিল, সেইটোতো মই কলেজতো কমপ্লিট কৰি দিছোঁ। কিবা যদি ডাউট আছে নাইবা অন্য যিকোনো চ্যাপ্টারের যিকোনো ইউনিটের যিকোনো টপিক্সের বিষয়ে যদি কোশ্চেন যদি তোমালোকৰ ডাউট আছে যে পারা নাই, সেই কোশ্চেনটা মোৰ হোৱাটসঅ্যাপ নাম্বারত সেন্ড করলে হব। আর মই যিমান পাৰো তোমালোকক হেল্প করার কারণে ট্রাই করম আর যেনে তেনে সলভ করে দিম। তো মোৰ হোৱাটসঅ্যাপ নাম্বারটা হল কি, নাইন 6 7 8 2 6 6 0 আর 7 00 2 1 7 4 0 3। দুই হোয়াটসঅ্যাপ আছে, যিকোনো একটা কোশ্চেন সেন্ড করলে মই পাই যাম আর যিমান পারো তোমালোকক হেল্প করিম আর সলভ করে দিয়ে থাকিম। তো বেশি দেরি না করে ডাইরেক্টলি আমি কোশ্চেনত আহি যাম। 2019 কোশ্চনত কি দিয়া আছে, কোশ্চন নাম্বার 3E, মার্কস 5, ফাইন্ড দ্য ইকুয়েশন টু দ্য সিলিন্ডার। কি ওলাব গেছে, সিলিন্ডার ইকুয়েশন ওলাব গেছে, হুইচ জেনারেটর্স আর প্যারালেল টু x/1 y/2 and z/3, অ্যান্ড গাইডিং কার্ভ x² + y² = 16, z = 0। তো সেম আমার কি হয় থিওরমের নিচিনা সেম। টু ফাইন্ড দ্য ইকুয়েশন অফ দ্য সিলিন্ডার, ইয়াত কি আছে, সিলিন্ডার হুইচ জেনারেটর্স আর প্যারালেল টু দ্য লাইন, প্যারালেল টু দ্য লাইন কি আছিল, x/L y/M and z/N, আর ইয়াতে কি দিছে, x/1 y/2 and z/3। জাস্ট খালি এলর ঠাইত আমার কি এপ্লাই করবো লাগবে 1, এমর ঠাইত কি এপ্লাই করবো লাগবে 2, এন্ড জেডর ঠাইত কি এপ্লাই করবো লাগবে 3, এন্ড এই কার্ভটা জাস্ট অলপ চেঞ্জিং করে দিছে। আমার কি আছিল কনিক বলে কছিল, কনিক তো আমি কৈছিল যে কনিক মানে কি হয়ে আছে, সিলিন্ডারের কারণে গাইডিং কার্ভ হয়। তো ইয়াত গাইডিং কার্ভর কথা কয় আছে, তো গাইডিং কার্ভটো কি দিয়ে আছে, x² + y² = 16 and z = 0। সেম প্রসেস, সেম মানে থিওরাম, জাস্ট খালি ভ্যালুবিল চেঞ্জ হয়েছে আর গাইডিং কার্ভটো চেঞ্জ হয়েছে। আর এখানে তো চেঞ্জ দিবই, ডাইরেক্টলি তো থিওরাম প্রত্যেকবার কমন নিয়ে দিবই। তো এটা আসিল 2019, এটা আমি চাম 2018। কোশ্চেন নাম্বার 6A2, কোশ্চেন নাম্বার 6A2 কি কৈছে,
find the equation of the cylinder. Same agar to nisna, find the equation of the cylinder whose generators are parallel to x by 1, y by minus 2 this ever. 19 ki asil, plus 2 asil, and z by 3, and whose guiding curve is the ellipse. So ellipse to ki hai, x square plus 2y square is equal to 1 and z is equal to 3. एकदम सेम प्रोसेस सेम थ्योरम सेम की जस्ट खाली एल ठाइत की अप्लाई करबो लगे 1 एम ठाइत माइनस 2 एंड एन ठाइत होने से 3 आरो थ्योरम तो की असल जेड इक्वल टू 0 असल या जेड इक्वल टू 3 आमी 3 अप्लाई कर दी दिम तार पिसत इक्वेशन अमर थ्योरम तो की असल इट असल जनरल फॉर्म ए एक्स स्क्वायर प्लस 2 ए इज एक्स वाई प्लस बी वाई स्क्वायर प्लस 2 जी एक्स प्लस 2 एफ वाई प्लस सी इक्वल टू 0 एंड जेड इक्वल टू 0 असल या जेड इक्वल टू 3 दिया से बाकी सेम प्रोसेस अमर की करब लगे एनी पॉइंट एटा धरु लगे ही पॉइंट मा जदी जोआ जनरेटर इक्वेशन तो लब लगे आरो जनरेटर तो जेहेतु काम जेड इक्वल टू 3 टास्क करे नाइ बा मीट करे तेतिया हले जेड ठाय 3 बहाय दिबो लगे देयर बिषत आमार की हबो जे आमी की पाम ता माने ए कथा कबो खुजे आसु एतो हले आमार इक्वेशन एल ठाय की आइबो 1 एम ठाय आइबो -1 जेड ठाय आइबो एन ठाय आइबो 3 तार बिषत गिवन इक्वेशन जंत दिया से हेतु आमी लिखिम गिवन इक्वेशन तो की दिया से x square plus 2y square equal to 1 and z equal to 3 এটো ইয়াতে আমি এটো লিখিম নেক্সট আমি কি করিম সিন্স 2 দ্যাট মিন জেনারেটর মিটস দ্য প্লেন z equal to 0 তো ইয়াতে আমার কি দিয়া আছে z is equal to কত দিয়া আছে z equal to কি দিয়া আছে 3 তো আমি z equal to 3 তো আমি ইয়া 3 এপ্লাই করে দিম 0 ঠাইত तो यह 3 माइनस जेड वन बाय 3 हम तार पद आम यू गोटे कि कन्स्टेन्ट तो दिस इज इक्वल टू एट हम तार दिस इज इक्वल टू एट हम इमें सल्विंग कर एक्स वाई जेड भैल्यू एक्स वाइर भैल्यू ऊल्म और जेड भैल्यू आम जिरो आसे कि तक कि एप्लाई करम 3 एप्लाई करम 3 एप्लाई कर पॉइंट जो पाम सल्विंग कर पॉइंट पाम सी पॉइंट कत एप्लाई करम যোনটো গিভেন কাৰ্ভ দি আছে এক্সৰ ঠাইত এক্স কোঅৰ্ডিনেট ৱাইৰ ঠাইত ৱাই কোঅৰ্ডিনেট স্কোৱাৰ কৰি পেলাই তাৰপিছত আমাৰ জাষ্ট এক্স ওৱান ৱাই ওৱান জেড ওৱান লোকাছ ল'লে আমাৰ কি আহি যাব ফাইণ্ড দ্য ইকুৱেশ্যন অফ দ্য চিলিণ্ডাৰ নেক্সট 2017 কুৱেশ্যন নম্বৰ 5A2 ফাইণ্ড দ্য ইকুৱেশ্যন অফ দ্য চিলিণ্ডাৰ whose generators generating lines having the direction cosine lmn and which passes through the circle same guiding curve diya thakibo lagibo aro agar 1819th ami ki dekha paisilo 1819th ami yate amar diya asil ki diya asil je axis to diya asil ebar amar ki hoyeche 17th amar axis to diya nai আচ্ছা এক্সিস্টর দরকার আমার কিও পড়ায় এটা হল মেন কথা যে আমি তো জানো যে পি সে ধরিল দিস ইজ এ সিলিন্ডার পি এক্স ওয়ান ওয়াই ওয়ান জেড ওয়ান এক্সিস্টর ভিতরে তো থাকিব পারে এক্সিস্টর বাহিরে তো থাকিব পারে এক্সিস্ট যদি নেচারেলি আমার কি দিয়ে আছে এক্স বাই ওয়ান 18 কোশ্চনটো কৈ আছো যে এক্স বাই ওয়ান ওয়াই বাই মাইনাস টু এন্ড জেড বাই 3 দ্যাট মিন্স এইটো কার মাজৰ পাৰ হৈ আছে অরিজিন বিকজ এক্স মানে 0 বাই ওয়ান ইজ ইকুয়াল টু ওয়াই মাইনাস 0 বাই 2 জেড মাইনাস 0 বাই 3 সো কোনটো পইণ্টৰ মাজেদি পাৰ হৈছে 0 0 0 তাৰমানে অরিজিনৰ মাজৰ পাৰ হৈছে তো অরিজিন যে হব লাগবে এটা নহয় কথা বাইরে তো থাকবে পারে মই কৈছো যে ফার্স্ট ডেফিনেশন দিনাই কৈছিল যে সিলিন্ডার ভিতর তো আমার এক্সিস থাকবে পারে বাইরে তো এক্সিস থাকবে পারে যতে থাকক থাকক এই ফলে থাকলে কি জানে হয়তো চেঞ্জ হব পারে এনেকুৱা ধরনের হব পারে যে এক্স মাইনাস 5 বাই 1 ওয়াই মাইনাস 6 বাই মাইনাস 2 এন্ড জেড মাইনাস প্লাস 8 বাই 2 3 এনেকুৱা ধরনের হব পারে তো আমি কি কব খুঁজে আছো একচুয়ালি যে
আমাৰ এই 17ৰ কোশ্চেণ্টত আমাৰ এক্সিছৰ কোশ্চেন এক্সিছ দিয়া নাই, ইকুৱেশ্যন অফ এক্সিছ দিয়া নাই। তো আমি কেনেকৈ আমি ইকুৱেশ্যন অফ এ জেনেৰেটৰ ওলাম? তো থিয়ৰমবিলাকত আমি কি পাইছোঁ, থিয়ৰমটোত আমি কি কৰিছিলোঁ যে ইকুৱেশ্যন অফ জেনেৰেটৰ কি হয়, এক্স মাইনাছ এক্স ওৱান বাই এল, ৱাই মাইনাছ ৱাই ওৱান বাই এম, এণ্ড জেড মাইনাছ জেড ওৱান বাই এন। এই এল এম এনটো আমি কাৰ পৰা পাইছিলোঁ, গিভেন এক্সিছৰ পৰা পাইছিলোঁ। কিন্তু এই কোশ্চনটোত আমাৰ এল এম এন, এই এল এম এনটো কাৰ ডাইৰেকশ্যন শ্ব'ড হয়, এক্সিছৰো হয় জেনেৰেটৰো হয়। তো জেনেৰেটৰ ইকুৱেশ্যন পাবলৈ হ'লে ডাইৰেক্টলি আমি এক্স ওৱান এণ্ড জেড ওৱানৰ পইণ্টত আমি পাছ কৰি দিম, কিন্তু ডাইৰেকশ্যন ৰেচিঅ' নাথাকিলে আমাক কাৰ দৰকাৰ পৰিব, গিভেন এক্সিছৰ দৰকাৰ পৰিব। কিন্তু অলৰেডি আমাৰ এই কোশ্চনটোত দিয়াই আছে কি ডাইৰেকশ্যন ৰেচিঅ' অফ দ্য জেনেৰেটিং দিয়াই আছে কি এল এম এন, তেনেহ'লে আমি কি কৰিব পাৰি, ডাইৰেক্টলি আমি ইকুৱেশ্যন অফ দ্য জেনেৰেটৰ ল'ব পাৰি। তো এইটো কোশ্চন আমি চল্ভ কৰিছোঁ, জাষ্ট অলপ ডিছকাছ কৰি যাওঁ। ফাৰ্ষ্টত আমাৰ কি ধৰিব লাগিব, লেট পি এক্স ওৱান ৱাই ওৱান জেড বি এনি পইণ্ট অন দ্য চিলিণ্ডাৰ, চিন্স জেনেৰেটৰ্ছ আৰ পাছিং থ্ৰু দ্য পইণ্ট, যোনটো পইণ্ট ধৰিছোঁ সেই পইণ্টেদি পাছ হ'ব, উইথ ডাইৰেকশ্যন ৰেচিঅ' দিয়া আছে, কি দিয়া আছে এল এম এন। তো গতিকে আমি কি কৰিছিলোঁ, এক্স মাইনাছ এক্স ওৱান বাই এল, ৱাই মাইনাছ ৱাই ওৱান বাই এন, এণ্ড জেড মাইনাছ জেড ওৱান বাই এন। তো এই এল এম এনটা এইবাৰ আমাৰ অলৰেডি দিয়াই আছে, আৰু যদি জেনেৰেটৰ যদি এল এম এন যদি দিয়া নাথাকে তেতিয়াহ'লে কি দিয়া থাকিব লাগিব, মাষ্ট বি এক্সিছ দিয়া থাকিব লাগিব। তাৰ কাৰণ কি, এক্সিছৰ ডাইৰেকশ্যন ৰেচিঅ' আৰু জেনেৰেটৰিঙৰ ডাইৰেকশ্যন ৰেচিঅ' চেম হয়, ইয়াত এক্সিছ দিয়া নাই, এক্সিছৰ আমাৰ দৰকাৰ নাই। কিয়, আমাৰ জেনেৰেটৰ ডাইৰেকশ্যন ৰেচিঅ' দিয়া আছে, ডাইৰেকশ্যন ৰেচিঅ' নোপোৱাৰ কাৰণেহে আমাৰ কি হয় দৰকাৰ, এক্সিছৰ দৰকাৰ হয়। আচ্ছা, তাৰপিছত গিভেন ইকুৱেশ্যন অফ দ্য কনিক, ডেট মিনছ চাৰ্কেল কৈছে, এক্স স্কুৱেৰ প্লাছ জেড স্কুৱেৰ ইকুৱেল টু এ স্কুৱেৰ ৱাই ইকুৱেল টু জিৰ' দিছে। আগে 19ত জেড ইকুৱেল টু জিৰ' দিছিল, 18ত জেড ইকুৱেল টু 3 দিছিল, এইবাৰ 17ত ৱাই ইকুৱেল টু জিৰ' দিছে, একেই কথা আছে। চিন্স জেনেৰেটৰ ওৱান কাক মিট কৰিব, টু মানে ৱাই ইকুৱেল টু জিৰ'ক মিট কৰিব। তো ৱাই ইকুৱেল টু জিৰ' যদি মিট কৰে আমি ৱাই ঠাইত কি এপ্লাই কৰি দি দিম, জিৰ'। যেনেকুৱা আগৰবিলাকত আমি কি কৰিছিলোঁ, জেডৰ ঠাইত বহাইছিলোঁ, তাৰ কাৰণে জেড ইকুৱেল টু কিবা আছিল। তো এইবাৰ কি আছে, ৱাই ইকুৱেল টু কিবা আছে, তো ৱাই ইকুৱেল টু জিৰ', তো আমি ৱাইৰ ভেলু জিৰ' এপ্লাই কৰিছোঁ। তাৰপিছত দিছ ইজ ইকুৱেল টু দিছ, এণ্ড দিছ দিছ অলছ' ইকুৱেল টু দিছ। তো আমি এই দুটাৰ পৰা আমি কি কৰিলোঁ যে অলপ চিম্প্লিফাই কৰি এক্সৰ ভেলু আৰু জেডৰ ভেলু ওলাইছোঁ। তো তাৰপিছত আমাৰ কি কি কৈছিলোঁ যে ইকুৱেশ্যন অফ চৰি কোঅৰ্ডিনেট অফ এনি পইণ্ট অফ দ্য জেনেৰেটৰ কি হয়, এক্স ৱাই জেড টাইপ হয়। তো এক্স ৱাই জেড যদি আমি লিখোঁ, এক্সৰ কোঅৰ্ডিনেট হ'ল এইটো এক্স মানে, এইটো জেড মানে কি হয় এইটো ৱাই, মানেতো অলৰেডি কি আছে জিৰ' আছে, তো ৱাইৰ ভেলু জিৰ'। এই পইণ্টটো আমাৰ কাৰ হয়, দিছ পইণ্ট ইজ দ্য দিছ পইণ্ট ইজ এনি পইণ্ট অফ দ্য জেনেৰেটৰ, আৰু জেনেৰেটৰটো কাক টাচ কৰি থাকে, জেনেৰেটৰটো অলৱেজ গিভেন কনিকক টাচ কৰিব, নাইবা গাইডিং কাৰ্ভক টাচ কৰিব। তো এই পইণ্টটো যদি আমাৰ গাইডিং কাৰ্ভক টাচ কৰে মানে কি, গাইডিং কাৰ্ভত লাই কৰি আছে, চ' সেইটো কাৰণে লিখিছোঁ চিন্স দিছ পইণ্ট লাই অন দ্য চাৰ্কেল দেয়াৰ ফৰ চাৰ্কেলটোক ছেটিছফাই কৰিব। তো এক্সৰ ঠাইত কি আছিল, এক্স স্কুৱেৰ প্লাছ জেড স্কুৱেৰ ইকুৱেল টু এ স্কুৱেৰ আছিল। তো এক্স স্কুৱেৰ এক্সৰ ঠাইত কি বহাম আমি এইটো, জেডৰ ঠাইত কি বহাম এইটো, স্কুৱেৰ আছিল স্কুৱেৰ ইজ ইকুৱেল টু এ স্কুৱেৰ, চিম্প্লিফাই কৰিছোঁ। তাৰপিছত আমি কি কৰিলোঁ, দ্য লোকাচ অফ দ্য পইণ্ট এক্স ওৱান ৱাই ওৱান জেড ওৱান কৈছিলোঁ যে লোকাচটো কিয় দৰকাৰ, তাৰ কাৰণ কি আমাৰ এইটো এটা ফিক্সড পইণ্ট হয়, তাৰমানে এইটো এটা পইণ্ট, আমাৰ ইয়াত কোনো এক্স ৱাই জেড নাই, এক্স ৱাই জেড নাথাকিলে আমি ক'ব নোৱাৰিম যে এইটো ইকুৱেশ্যন হয়। তো গতিকে আমাৰ ইকুৱেশ্যন পাবলৈ হ'লে এক্স ৱাই জেড লাগিব, চ' আমাৰ এক্স ওৱান ৱাই ওৱান জেড ওৱানৰ কি ল'ব লাগে, লোকাচ। তো এম এক্স মাইনাছ এল ৱাই, তাৰমানে এক্সৰ ঠাইত এক্স ওৱানৰ ঠাইত এক্স, ৱাই ওৱানৰ ঠাইত ৱাই, জেড ওৱানৰ ঠাইত জেড, আৰু ৱাই ওৱানৰ ঠাইত ৱাই কৰি দিলে আমাৰ হৈছে দ্য ইকুৱেশ্যন অফ দ্য চিলিণ্ডাৰ আহি গ'ল। তো থেংক ইউ ষ্টুডেণ্ট, মোৰ মনে হয় তোমালোকে চবে ঘৰত বহি আছা, পঢ়ি আছা, আৰু ভালকৈ পঢ়ি থাকা, তোমালোকে হিউজ টাইম পাইছা। গতিকে মোক তোমালোকে কোশ্চেন চেণ্ড কৰিবা, মই যিমান পাৰোঁ তোমালোকক হেল্প কৰিম আৰু চল্ভ কৰি দিয়াৰ কাৰণে ট্ৰাই কৰিম। উইথ যদি তোমালোকক ভিডিঅ' লাগে ভিডিঅ' দি দিম, আৰু যদি তোমালোকে কোৱা যে নাই ছাৰ আমাক জাষ্ট খালি নোটছ লাগে, তথাপি আমি নোটছটো নোটছ বনাই পেলাই আমি আপলোড কৰি দি দিম। থেংক ইউ।